গুৱাহাটীত আৰক্ষী নিযুক্তিৰ শাৰীৰিক পৰীক্ষা স্থগিত ৰখা হৈছে বৰষুণৰ বাবে সাময়িকভাৱে স্থগিত ৰখা হৈছে শাৰীৰিক পৰীক্ষা গুৱাহাটীত 5 অক্টোবৰত অনুষ্ঠিত হ'ব আৰক্ষী নিযুক্তিৰ শাৰীৰিক পৰীক্ষা অৱশ্যে আজি সম্পন্ন কৰা হৈছে প্ৰাৰ্থীসকলৰ নথিপত্ৰ পৰীক্ষা আমি গুৰুত্বপূৰ্ণ খবৰটো জনাই লবলৈ বিচাৰিছো যেটো ৰাজ্যৰ বহুকেইটা স্থানত অনুষ্ঠিত হৈছে এই পৰীক্ষা তেজপুৰ গোলাঘাটকে ধৰি বৰাক উপত্যকাটো শাৰীৰিক পৰীক্ষাৰ বাবে খহ যুৱক যুৱতীৰ লানি নিচিকা শাৰী দেখিবলৈ পোৱা গৈছে আৰু নিযুক্তি হ'ব 5,563টা পদৰ বাবে যিহেতু শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হৈছে আৰু গুৱাহাটীত আৰক্ষী নিযুক্তিৰ যি শাৰীৰিক পৰীক্ষা সেই শাৰীৰিক পৰীক্ষা স্থগিত ৰখা হৈছে বৰষুণৰ বাবে সাময়িকভাৱে স্থগিত ৰখা হৈছে শাৰীৰিক পৰীক্ষা গুৱাহাটীত 5 অক্টোবৰত অনুষ্ঠিত হ'ব আৰক্ষী নিযুক্তিৰ শাৰীৰিক পৰীক্ষা অৱশ্যে আজি প্ৰাৰ্থীসকলৰ নথিপত্ৰ পৰীক্ষা সম্পন্ন কৰা হৈছে